কবি রিপুঞ্জয় বরা, পাঠ হিমাংশু প্রসাদ দাস। মুরগি হইছে মানুহৰ প্ৰাচীন মমতাৰ দৰে হেন্দলনি তুলি, কোনে বগাইছে মোৰ শৰীৰত সমৃদ্ধিৰ হাতোসাগৰ উৎখাত কৰি, নিৰীক্ষণৰ বতৰা এটা আহিছে, মই লঘু হৈ আহিছো, মোৰ গান কবিতাবোৰ ক্ৰমাত আধৰুৱা ঋতুৰ দুখত মৰহা ফুল হৈ সৰিছে। মই জনা নাছিলো ইমান পলকতে সমনীয়াৰ সুহুৰিৰ সোঁৱৰণি মোহাৰি শেষ কৰিব পৰাকৈ এটাও মুহূৰ্ত। হঠাৎ মোৰ কি হৈছে কাৰ চিনেমা, মই নেদেখিলো দুদিনতে কোন চৰায়ে আকাশৰ সিপাৰলৈকে উৰি যাব পাৰে, মই নাজানিলো শিপিনীৰ আঁচুফুলত কিমান খেতিয়কৰ জীৱন জীয়াই, নৈৰ পাৰৰ তিলবোৰ শৰীৰত জিলিকিছে, শীৰ্ণ হোৱা আফ্ৰিকান ছবি এখন মোৰ দুই হনুত দদুল্যমান, দিনৰ ভোক ৰাতিৰ পেটত, ৰাতিৰ ভোক অনাহাৰে অনিদ্ৰাই পৰি ৰৈছে বিচনাৰ তলৰ চৰিয়াত। কাৰ চিনেমা, মোক মোৰ পৰা তোমাৰ পৃথিৱীলৈ আহৰণ কৰা অগ্নিবৃত্ত যাত্ৰাৰ দুৰ্দশাত মোহ ভংগ হৈ চিৰা চিৰ হৈছো। মোৰ প্ৰিয় ফুলপাহ, প্ৰিয় ফল, সুমথিৰাৰ ৰসোজ্জ্বল বিয়লিবোৰো অস্থাপিত হৈ উভতিছে, মই মৌন হৈ আহি আছো, মোৰ অনুচ্চাৰিত প্ৰাৰ্থনাৰ মংগলেৰে মোক মাৰি নিয়া। ইয়াত কি ৰৈ গ'ল মই নাজানো, ভালপোৱা উত্তৰহীন, প্ৰশ্নহীন আৰু নীৰৱতা কেৱল। ইমান জটিল পৰীক্ষাগাৰত মোক বিশ্লেষণৰ পাছতো নিৰুত্তাপ জীৱনৰ স্থিৰ মায়াত মই কিয় ছটফটাই মৰো? শ্ৰেণীহীন দুৰাৰোগ্য প্ৰেমিক কিম্বা অপ্ৰেমিক সকলোৰে বাবে বুদ্ধৰ কথাৰ দৰে আকৌ আহিম, ভাল লগা চৰাই এটা হৈ চুবুৰীত চিঞৰিম, প্ৰিয় ফুল খন্তাকৰ নয় বাহেৰে হেঁপাহৰ ঘণ্টা কটাম। কাৰ চিনেমা, জীৱনে গতি কৰে, মোক বন্দী কৰি ঘোঁৰাত বান্ধি লৈ যোৱা তোমাৰ অধীনৰ মায়াহীন উপত্যকাটোলৈ, পৰাধীনতাৰ পাছত মই আৰু দেখা নাই মহাকাশৰ শূন্যতাৰ বাদে একোকে।